আপোনালোকৰ আৰু আজি মই আহিছোঁ আপোনালোকৰ মাজলৈ ভিডিঅ' নতুন ভিডিঅ' এটালৈ বহুদিনৰ পিছত আহিছোঁ যেতিয়া প্লিজ ভিডিঅ'টো শেষলৈ চাব আৰু কি কি কৰোঁ মানে কি নকৰোঁ সেইখিনিও দেখাম দিনটোত মানে সৰুকৈ ভিডিঅ' এটা বনাম আৰু যদি ভাল লাগে তেন্তে শেষলৈ চাই থাকিব আৰু আজি আৰু এইটো হৈছে আমাৰ চিকু আমাৰ ঘৰৰ এজন সদস্য চিকু আপোনালোকৰ ঘৰত পেৰত আছে নেকি জনাবচোন কাৰ কাৰ আছে কমেণ্ট কৰি দিব সি বৰকৈ মোৰ লগত খেলি ভাল পায় ই কথা মই মোবাইলত কৈ আছোঁ কাৰণে একদম মোক ডিষ্টাৰ্ব কৰিছে মোৰ গাত উঠে ৰে মানে কান্দত উঠে আৰু কাণৰ সোণাবিলাক টানি থাকে মানে কামুৰিব বিচাৰে একদম জোৰে টানি দিয়ে দুপ পায় দেখিছেনে আপোনালোকৰ এনেকুৱা কৰেনে মই জনাত সকলোৱে কৰে সি ডিষ্টাৰ্ব কৰি থকাৰ কাৰণে মই ভিতৰত আহিলোঁ আৰু মই আজি বনাম কেক এগলেচ কেক চকলেট কেক বনাম আৰু সেইটো কেনেকৈ বনাওঁ দেখাম আপোনালোকে এনেকৈ বনাই পাইছে নেকি যদি বনাই পাইছে জনাব আৰু যদি বনাই পোৱা নাই তেন্তে এনেকৈ বনাই চাব পাৰে আহক বলক মই ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো নিশ্চয় ভাল পাব যেন মই আশা কৰিছোঁ আপোনালোকে কমেণ্ট কৰি জনাব ভাল পাইছে নে প্ৰথমতে মই এটা টিফিন বাতি লৈছোঁ কেক টিন হয় এইটো এলুমিনিয়ামৰ আৰু সেইটো তল ভাগৰ জোখ লৈ বগা কাগজ এখন কাটি লৈছোঁ যদি বাটাৰ পেপাৰ আছে তেন্তে বাটাৰ পেপাৰ দিলে হ'ব আৰু মই অলপ ৰিফাইন অইল লৈ তলখিনিত মচি লৈছোঁ ভিতৰ ভাগত ভাগখিনিত মচি লৈছোঁ আৰু তাৰ ওপৰত কাগজখন দি আৰু অলপমান ৰিফাইনত লৈ গোটেইখিনি টিনটোত মচি লৈছোঁ হাতময়ে হাতে দিয়ে মচি লৈছোঁ একদম বগা নাছিল কাগজখন কিবা লিখাও আছিল কোনো কথা নাই তলফালে আছে ওপৰৰ ফালে নাই আৰু সেইখিনি ছাইডত ৰাখি মই এটা ডাঙৰ বাতি লৈছোঁ বাতিটোত মই আধা কাপ দৈ আৰু আধা কাপ ৰিফাইন অইল গোটেইখিনি মিক্স কৰি লৈছোঁ হুইস্কাৰেৰে এনেকুৱা হৈছে তাত মানে গোটেইখিনি মিহলি হৈ যোৱাক লগি এনেকৈ ঘটিছোঁ আৰু সেইটো কাপেৰে মই একাপ একদম ফুল নহয় আৰু ঘটি নহয় চেনিগুড়ি লৈছোঁ চেনিখিনি মই মিক্সিত পিচি লৈছোঁ আৰু পিচি লৈ এখন ডাঙৰ চেকনি লৈছোঁ আপোনালোকৰ যদি চেকন ডাঙৰ চেকনি নাই এনেই চালনিতে চালি ল'ব ময়দা আৰু চেনিখিনি আৰু মই দুকাপ তাৰ লগত ময়দা লৈছোঁ আৰু কোকো পাউডাৰ লৈছোঁ 5 চামুচ এয়া মই 5 চামুচ কোকো পাউডাৰ লৈছোঁ মোৰ চেকনিখন ভৰ্তিও হৈছে তথাপিতো মানে এনেকৈ চালিম আৰু ইয়াতে মই একেলগে বেকিং চ'ডা বেকিং পাউডাৰো দি ল'ম এইখিনি মোৰ 1 চামুচতকৈ একদম ভৰ্তি নহয় 1 চামুচতকৈ অলপ কম বেকিং চ'ডা লৈছোঁ আৰু 3 চামুচ বেকিং পাউডাৰ লৈছোঁ আৰু এতিয়া গোটেইখিনি মই অলপ অলপকৈ চালিম আৰু ঘটি যাম অলপ লাহে লাহে চালি আছোঁ নহ'লে পৰি যাব সেইকাৰণে আৰু অলপ অলপকৈ এনেকৈ চালি যাম আৰু ঘটি যাম আৰু অলপ চালিম আৰু ঘটিম এনেকৈ গোটেইখিনি এনেকৈ কৰিছোঁ আৰু এনেকৈ কৰিব লাগে আৰু এতিয়া তাৰমানে ইয়াতে গাখীৰ দিব লাগিব যিহেতু শুকান হৈ গৈছে দেখিছেনে এয়া শুকান হৈ গৈছে আৰু মই সেইটো কাপেৰে একাপ গাখীৰ লৈছোঁ ইয়াতে মই অলপ অলপকৈ দি যাম আৰু ঘটি যাম যিহেতু একদমেই শুকান হৈছে সেইকাৰণে গাখীৰ দিম ইয়াতে কিমানখিনি গাখীৰ লাগিব সেইটো অনুমান কৰিব নোৱাৰিম সেইকাৰণে অলপ অলপকৈ দি যাম একেলগে দিলে হয়তো পনীয়া হ'ব পাৰে আৰু গোটা বেছি ডাঠ হৈ যাব পাৰে সেইকাৰণে অলপ অলপকৈ দি যাম
আৰু গাখীর দি এনে গটেইখিনি মই মি কৰি লম আৰু ইয়াতে দিম ভেনিলা এসেন্স ইয়াৰ ফ্লেভাৰ কৰি দিম হেতু অপচনেল মানে দিব পাৰে নিদিলেও কথা নাই আৰু এয়া হৈছে আৰু বাটাৰখিনি মোৰ কেকৰ বাটাৰখিনি কিমানখিনি লাগিব সেইখিনি দেখাই দিম বাৰু গোটা বহুত বেছি গোটা নালাগে আৰু পাইনাও নালাগে আৰু ইয়াতে মই ভেনিলা এসেন্সখিনি দি দিলোঁ এচামুচমান দি দিছোঁ অনুমান কৰি ইয়াৰে বাটাৰখিনি এনেকুৱা হ'ব লাগে যাতে হুইস্কাৰৰ পৰা এনেকৈ পন্তলত পৰি যায় এইখিনি চাই লওক আৰু এতিয়া কেক টিনটোত মই কেক বাটাৰখিনি দি দিম ইয়াতে লাহে লাহে দি দিছোঁ আৰু লাহে লাহে দিব লাগে বেছি খৰদ কৰিব নালাগে মানে এনেকৈ দিলে বাটাৰখিনি সমানে থাকি যায় কেক টিনটোত মোৰ কেমেৰাটো ঠিক কৰা নহ'ল সেইকাৰণে এনেকৈ দেখাই দিলোঁ গমে নাপালোঁ সেইখিনি ভাল নহ'লে তাৰমানে ঠিক কৰি ল'ব কেমেৰাটো আৰু এতিয়া হৈ গ'ল কেক টিনটো 4-5 ফুটমান জোকাৰি দিব লাগিব যাতে বাবলছখিনি ওপৰত উঠি যায় আৰু মই 10 মিনিট কেৰাহী এটা বহাই দি 10 মিনিট গেছটো হাই ফ্লেমত ৰাখি কেৰাহীটো গৰম হ'ব দিছিলোঁ নিমখখিনি মই আগৰে আছিল সেইকাৰণে আৰু কেক টিনটো এতিয়া বহাই দিছোঁ ঢাকনিখনো দি দিছোঁ ভালদৰে আৰু এতিয়া একদম ল' ফ্লেমত ৰাখি দিছোঁ গেছটো আৰু মই এই একদম 1 ঘণ্টা পিছত চাইছিলোঁ তাৰমানে মোৰ কেকটো ডাঙৰ কাৰণে বেছি টাইম লাগিছে আৰু মই 1.5 ঘণ্টা পিছত চাইছিলোঁ কিন্তু একোৱেই হোৱা নাছিল আৰু এই 1 ঘণ্টা পিছত মানে হৈছে 1 ঘণ্টা 10 মিনিটমান হৈছে এতিয়া আৰু মই চালোঁ ওপৰখিনি অলপমান আছে আৰু এতিয়া 1 ঘণ্টা 15 মিনিট হ'ল আৰু মই মাজভাগত চামুচ এখন দি ভালদৰে চালোঁ আৰু ঠিকেই আছে চামুচখনত লাগি অহা নাই গতিকে আমাৰ কেকটো ৰেডি হ'ল আমাৰ এইখিনিত মানে মোৰ ঢাকনিখনত অলপ লাগি গ'ল সেইকাৰণে এনেকুৱা হৈছে কোনো কথা নাই আৰু মই ভিডিঅ'টো এডিট কৰি আছিলোঁ অলপ আগতে এতিয়া ভাত বনালোঁ ভাতখনে বাৰু ভালকৈ হোৱা নাই ভিডিঅ'টো এডিট কৰা লাষ্টৰ সময়খিনি আৰু আজি দিমে মানে ভিডিঅ'টো ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু কেকটো কেনেকুৱা হৈছে জনাব মানে ওপৰখিনি ভাল নহ'ল যদিও তাৰমানে খাবলৈ ভালেই হৈছে আপোনালোকে বনাই চাব আৰু যদি ভাল লাগিছে ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আপুনি যদি মোৰ চেনেলৰ নতুন হয় আৰু যদি আপুনি ছাবস্ক্ৰাইবাৰ হয় তেন্তে লাইক কমেণ্ট কৰিব এতিয়া বাই বাই গুড নাইট হেপি ৰঙালী বিহু সকলোকে তেন্তে বাই বাই আৰু নেক্সট ভিডিঅ'লৈ মই আহিম যদি ভিডিঅ' দিব লাগে প্লিজ কমেণ্ট কৰি দিব এনেই চেষ্টা কৰিছোঁ আৰু দিবৰ কাৰণে আৰু চেষ্টা কৰি যাম ভালকৈ দিবৰ কাৰণে ভালকৈ বুজি পোৱা নাই যদিও কমেণ্ট কৰি জনাব মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰে আপোনালোকে যিবিলাক মোৰ আগৰ এটা ইনষ্টাগ্ৰামৰ একাউণ্ট আছিল সেইটো ব্লক হৈ গৈছে আৰু নতুনকৈ ব্লক হোৱা নাই কিন্তু কিবা প্ৰব্লেমৰ কাৰণে মোৰ মানে বেলেগকৈ খুলিব লগা হৈছে আৰু যিবিলাকে মোৰ এইটোত মানে ফ'ল' কৰা নাই সেইটো কৰিব মই ডিছক্ৰিপশ্যন বক্সত দি দিম তলত চাই ল'ব আৰু মোক ফ'ল' কৰিব তেন্তে এতিয়া বাই বাই গুড নাইট